ভেটি কপিছে অৰুণাচল বিজেপি। প্ৰদেশ বিজেপিৰ সভাপতিৰ দুৰ্নীতিক লৈ উত্তাল অৰুণাচল। প্ৰদেশ বিজেপি সভাপতি তাপিৰ গাঁৱৰ বিশ্বাসঘাতকতা। নিজ দলৰ মুখ্যমন্ত্ৰীক আঁতৰোৱাৰ ষড়যন্ত্ৰত জড়িত তাপিৰ গাঁও। অৰুণাচল বিজেপিৰ সভাপতি তাপিৰ গাঁও। হঠাৎ ৰাজ্যখনৰ সৰ্বাধিক চৰ্চিত ব্যক্তি হৈ পৰিছে বিজেপি সভাপতিজন। কিন্তু এই চৰ্চা তাপিৰ গাঁৱৰ ভাল কামৰ বাবে নহয়, বৰঞ্চ কুকৰ্মৰ বাবেহে তাপিৰ গাঁৱৰ নাম অৰুণাচলবাসীৰ মুখে মুখে। চৰকাৰী ভূমি দখল কৰি ব্যৱসায়িক প্ৰতিষ্ঠান গঢ়ি তোলাকে ধৰি এশ এটা দুৰ্নীতিৰ অভিযোগ বিজেপি সভাপতিজনৰ বিৰুদ্ধে। তাপিৰ গাঁৱৰ এনে সীমাহীন দুৰ্নীতিৰ অভিযোগৰ পিছত এইবাৰ অন্য এক বিস্ফোৰক অভিযোগ। মুখ্যমন্ত্ৰী পেমা খাণ্ডুক গাদীচ্যুত কৰাৰ ষড়যন্ত্ৰত তাপিৰ গাঁও জড়িত থকাৰ ভয়ংকৰ অভিযোগ। বিজেপি সভাপতিজনৰ বিৰুদ্ধে এই গুৰুতৰ অভিযোগ ষড়যন্ত্ৰকাৰীসকলৰ মাজৰ এজনৰ। মুখ্যমন্ত্ৰী ভঙাৰে খেলৰ বাবে বাজেট ধাৰ্য কৰা হৈছিল 200 কোটি টকা। এই ষড়যন্ত্ৰক বাস্তৱৰূপ দিয়াৰ বাবে প্ৰথমখন বৈঠক বহিছিল 2017ৰ 13 মাৰ্চত। বিজেপি কে অধ্যক্ষ প্ৰেচিডেণ্ট শ্ৰী তাপিৰ গাঁও জী কো য়ে না মঞ্জুৰ থা ৱো বহুত না খুশ থে, ইছলিয়ে উন্হোনে এক ডিচিডেন্সি পলিটিক্স চলায়া। উসনে পিপিএ কে হি জো লিডার অফ অপোজিশন হে তাকাম পারিও উসকো বুলা করকে শামিল করকে উসনে পেমা কে এগেনস্ট মে এক ডিসিডেন্সি গ্রুপ ক্রিয়েট কিয়া জো কি অভি ভি চল রহি হে। লাস্ট ইয়ার 13 মার্চ 2017 কো হোটেল এসি কন্টিনেন্টাল মে হামারা অর তাকাম পারিও জি অর তাপিৰ গাঁও জি হাম তিনো কা এক মিটিং হুয়া থা, আগর হাম চাহেঙ্গে তো উসকা সিসিটিভি ফুটেজ ভি হাম রিভিল কর সকতে হে। কিন্তু বেশি দিনলৈ নিটিকিল ষড়যন্ত্ৰৰ নাটক, কাৰণ ষড়যন্ত্ৰৰ বাবে পাৰ্টীৰ ধনৰ সিংহভাগ আত্মসাত কৰিব বিচাৰিছিল তাপিৰ গাঁৱে। তাকাম পাৰিও চাবৰ পৰা তাপিৰ গাঁও চাবে 60 কৰোৰ টকা খুজিছিলে বিজেপি অফিচ দিল্লীত দিম বোলে, পেমেণ্ট কৰিম বোলে। 60 কৰোৰ নিদিয়া হ'ল। পাৰিও চাবে কি জানে, টকেন মানি 2 কৰোৰ হাৰ্ড কেছ তাৰ ঘৰত পতাইছে, সেইটো নালাগে বোলে, সেইটো ডিনাই কৰিছে। 60 কৰোৰ দিয়া নাই বোলে পেমা খাণ্ডু গৈ উল্টা চুগলি মাৰিছে। নিজ দলৰ মুখ্যমন্ত্ৰীৰ বিৰুদ্ধে ৰচনা কৰা এই বৃহৎ ষড়যন্ত্ৰ ফাদিল হোৱাৰ পিছত স্বাভাৱিকতে অস্বস্তিত পৰিছে তাপিৰ গাঁও। ইতিমধ্যে বিজেপি সভাপতিৰ এই কুকীৰ্তিৰ ৰাজহুৱা হোৱাৰ পিছত তীব্ৰ অসন্তুষ্টি বিয়পি পৰিছে দলীয় কৰ্মকৰ্তাৰ মাজতো। কেমেৰা পাৰ্চন গৌতম তালুকদাৰৰ সৈতে অৰুণাচলৰ পৰা সুশীল পাটোৱাৰীৰ ৰিপৰ্ট DY365।